দলিয়া মোৰ পৰা হলে মই টকাই দলেলো হয় এই মোৰ বজাই বজাই মোৰ কান মোৰ গৰম কৰি পেলাইছ মাহৰ মূৰত ভাড়া হাজিলে 10টা বাহন বন ওলা ওলা আল্লাহ কা নাম পে দে দে বাবা ভগৱান কা নাম পে দে দে কিমান কিমান টকা ঘটি আছে কিবা বুজিলে হে এৰা ঘটি বাতি লুটা কি বুজিব লাগে আছে তুমি নিজে বুজাকে যোৱা জানো নহয় মোৰ ইজা পৰিচয়টা হোৱাটো আপুনি কেতিয়াও নিবিচাৰে গুৱাহাটী ৰে গুৱাহাটী আজিৰ খণ্ডটি উপভোগ কৰক অখণ্ডিয়া 7 বজাত আৰু নিশা 10 বজাত